অহা ছাব্বিছৰ পৰা আঠাইছ নৱেম্বৰত তিনিদিনীয়াকৈ কাজিৰঙাত অনুষ্ঠিত হ'ব ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্ট। কাজিৰঙাত এই কথা প্ৰকাশ কৰিছে পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মতে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে আয়োজন কৰা ITMত বিশ্বৰ বিভিন্ন দেশৰ টুৰ অপাৰেটৰ তথা পৰ্যটনৰ লগত জড়িত অনুষ্ঠান প্ৰতিষ্ঠানে অংশগ্ৰহণ কৰাৰ লগতে উপস্থিত থাকিব কেন্দ্ৰীয় মন্ত্ৰী। তিনিদিনীয়া কাৰ্যসূচীত দেশ বিদেশৰ পৰা প্ৰায় 300 প্ৰতিনিধিয়ে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰৰ লগত পৰিচয় হ'ব পৰাকৈ সকলো সুবিধা প্ৰদান কৰা হ'ব। মঙলবাৰে কাজিৰঙাত চলি থকা টুৰিষ্ট গাইড প্ৰশিক্ষণৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে জয়ন্ত মল্ল বৰুৱাই। তেখেতে মন্তব্য কৰে যে অহা 1 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। গতিকে বন আৰু পৰ্যটন বিভাগৰ লগত সংশ্লিষ্ট সকলো বিভাগৰ মাজত চলিছে যুদ্ধকালীন প্ৰস্তুতি। কাজিৰঙাৰ সকলো পৰ্যটন নিবাসত ইতিমধ্যে সম্পন্ন হৈছে আগতীয়া বুকিং। অহা 1 তাৰিখৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মুকলি হ'ব আৰু সকলো বিভাগে, বন বিভাগ, পৰ্যটন বিভাগ বা ইয়াৰ লগত জড়িত সকলোৱে খুব সুন্দৰ প্ৰস্তুতি কৰি আছে। এইবাৰ আমি এটা নতুন পদক্ষেপ লৈছিলোঁ, সেয়া হ'ল আমাৰ এই ক্ষেত্ৰখনৰ লগত জড়িত লোকসকলৰ স্কিল ট্ৰেইনিং বা আপস্কিলিং। ইয়াত যিসকল আমাৰ জীপ চাফাৰীৰ লোক আছে, যিসকল হাতীৰ মাউত আছে, যিসকল অন্যান্য বিভিন্ন হোটেল ইত্যাদিত কাম কৰি থকা লোক আছে, সকলোৰে আমি এটা আপস্কিলিং ট্ৰেইনিং বা তেওঁলোকৰ গোটেই পাৰ্চনেলিটি ডেভেলপমেণ্ট ট্ৰেইনিং এটা আৰম্ভ কৰিছোঁ। যোৱা কেইদিনমানৰ পৰা চলি আছে, স্কিল ডিপাৰ্টমেণ্টে ইয়াৰ সম্পূৰ্ণ দায়িত্ব লৈ বন বিভাগৰ লগত সহযোগিতাৰে আমি চলাই আছোঁ আৰু ইতিমধ্যে প্ৰায় 300 ব্যক্তিৰ ট্ৰেইনিং হৈ গ'ল। আৰু 300-400 ব্যক্তি আছে, সকলোৰে ট্ৰেইনিং এইকেইদিনৰ ভিতৰত শেষ কৰি যাতে উদ্যানখন আৰম্ভ হোৱাৰ লগে লগে এটা সুন্দৰ পৰিৱেশ আহিব পাৰে, হস্পিটেলিটিৰ ক্ষেত্ৰত যাতে আমাৰ লোকসকল যথেষ্ট দক্ষ হৈ উঠিব পাৰে, তেনেকুৱা এটা পৰিৱেশৰ এইবাৰ নতুনকৈ চিন্তা কৰিছোঁ। আৰু তাৰ লগে লগে এইবাৰ নৱেম্বৰ মাহৰ 26, 27, আৰু 28 তাৰিখে ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্ট এইবাৰ কাজিৰঙাত হ'ব। আৰু এইখন এনেকুৱা এখন টুৰিজিম মাৰ্ট য'ত অসম নহয়, ভাৰতবৰ্ষ নহয়, বিশ্বৰ বিভিন্ন ঠাইৰ পৰা পৰ্যটন ক্ষেত্ৰৰ লগত জড়িত বহু লোক ইয়ালৈ আহিব। আমাৰ কেন্দ্ৰীয় মন্ত্ৰীও ইয়ালৈ আহিব। তাৰ লগে লগে বিভিন্ন টুৰিজিম ছেক্টৰৰ বিভিন্ন হোটেলিয়াৰে হওক বা অন্যান্য টুৰ অপাৰেটৰ, ট্ৰেভেল এজেণ্ট সকলো ইয়ালৈ আহিব আৰু ইয়াত 3 দিন থাকি ইয়াৰ পৰিৱেশ দেখিব, ইয়াত সম্ভাৱনাবিলাক তেওঁলোকে দেখিব, বিভিন্ন আলোচনা কাজিৰঙাৰ ওপৰত হ'ব। আৰু মই ভাবোঁ যে এই ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্টে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনক এক নতুন দিশ দিব। যোৱাবেলি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া অহাৰ পিছৰে পৰা কাজিৰঙা সম্পৰ্কে মানুহৰ উৎসুকতা যথেষ্ট বৃদ্ধি হৈছে। এতিয়া ইয়ালৈ আহিব কেনেকৈ পাৰে, থকা লোৱাৰ কি সুবিধা আছে, অন্যান্য কি কি ধৰণৰ নতুন নতুন সুবিধা ইয়াত গঢ়ি উঠিছে, এই সকলো কথাখিনি গম পাব। আৰু এই টুৰিজিম মাৰ্টে এই কথাবিলাক গোটেই বিশ্বতে বা টুৰ অপাৰেটৰ, ট্ৰেভেল এজেণ্টসকলৰ জৰিয়তে লৈ যাব। সেইকাৰণে মই ভাবোঁ যে এইখন অত্যন্ত গুৰুত্বপূৰ্ণ আৰু এইবেলি আমি সেই ধৰণৰ এটা পৰিকল্পনাৰে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখন আগবঢ়াব বিচাৰিছোঁ। আমাৰতো পৰ্যটন বিভাগ বন্ধ হৈ নাথাকে, চলিয়ে আছে। আৰু মই যিটো খবৰ ল'লোঁ যে নৱেম্বৰ মাহত বা অক্টোবৰৰ পূজাৰ পিছৰ পৰা যথেষ্ট বুকিং আছে প্ৰায় সকলো লজতে। যেতিয়া ইণ্টাৰনেশ্যনেল টুৰিজিম মাৰ্টৰ কাৰণে আমি মানে বুকিং বিচাৰিছিলোঁ তেতিয়া প্ৰায়ভাগ হোটেলতে বুকিং অলৰেডি হৈয়ে আছে। গতিকে মই ভাবোঁ যে পূজাৰ পিছত ইয়াত ৰুম খালীহে নাই, মোটামুটিকৈ পূজাৰ পিছত সকলো ৰুমে ভৰ্তি হৈ আছে। এতিয়া আমাৰ এটাই লক্ষ্য যে এতিয়া কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখন আৰু বেছি মাছ টুৰিজিমলৈ নিব নোৱাৰি, এতিয়া হাই এণ্ড টুৰিজিমলৈ আমি কেনেকৈ নিব পাৰোঁ, মানে যথেষ্ট এক্সপেন্স কৰিব পৰা, ৰেভিনিউ দিব পৰা তেনেকুৱা লোক আমি কেনেকৈ বেছিকৈ আনিব পাৰোঁ, সেইটো আমি লক্ষ্য ৰাখিব লাগে। কাৰণ কাজিৰঙাত আৰু এতিয়া যিমান পৰ্যটক আহিছে, ইয়াৰ বায়'ডাইভাৰ্চিটি, ইয়াৰ এনভাইৰনমেণ্ট ৰক্ষা কৰিবলৈ হ'লে ইয়াতকৈ বহুত বেছি পৰ্যটক অনাটো উচিত নহয়। ইয়াৰ পৰা পৰ্যটকক আমি কেনেকৈ ওচৰৰ বেলেগ বেলেগ অঞ্চললৈ ডাইভাৰ্ট কৰিব পাৰোঁ, সেই কথাবিলাক আমি চিন্তা কৰিব লাগিব।